পুরা বেটা বাজারৰ পৰা মোৰ বাইকখন হেৰাইছে মই সবজি সবজি বিক্ৰী কৰিবলৈ গৈছিলোঁ সবজি বিক্ৰী কৰি লাষ্টত বেগ বস্তা আৰু কম্বোটা কাটা আছিল গাড়ীত থৈ পেলাই হাতমুখ ধুবলৈ গৈছিলোঁ আৰু 10 মিনিট আহি পেলাই গাড়ীটো পোৱা নাই ফৰিদগঞ্জ থানাত এজাহাৰ কৰিছোঁ কালি ৰাতি কি কৈছে আৰক্ষীসকলে আৰক্ষীসকলে তদন্ত কৰি আছে বাইকৰ নম্বৰ AS17K7566 কি বাইক হিৰো ছুপাৰ স্প্লেণ্ডাৰ বৰ বৰকৈ বেয়া ঘটনা এইটো মই আমি যোৱাকালি চালোঁ এই প্ৰাইভেটত এই বন্ধুজনে ক'লে যিজনে এজন চব্জি বিক্ৰেতা সি চব্জি বিক্ৰী কৰি সি চলে সেই মানুহজনৰ বাইকখন ৰাস্তাৰ কাষতে ৰাখি দিছিল সেই বাইকখন হেৰাই গ'ল ইয়াৰ আগতেও আপোনাৰ ৱাহাব বজাৰ আৰকাটা বজাৰ এইফালে আপোনাৰ খৰিচাপিঠা টিকৰিকলা এইফালৰ পৰা বহুত বাইক এনেকুৱাকৈ হেৰাই গৈ আছে মই অসম চৰকাৰ তথা স্থানীয় যিবোৰ থানা আছে লক্ষীপুৰ হওক জলেশ্বৰ হওক আপোনাৰ ধুমুৰঘাট এইফালে আপোনাৰ হবিগঞ্জ থানা হওক সিহঁতৰ পৰজোৰে অনুৰোধ জনাম এইবোৰৰ ওপৰত অলপ চোকা দৃষ্টি ৰাখিবলৈ কোনেনো এইবোৰ কৰি আছে কোনটো দুষ্ট চক্ৰৰ দ্বাৰা এইবোৰ ঘটি আছে সেইবোৰৰ ওপৰত কঠোৰৰ পৰা কঠোৰ শাস্তিমূলক ব্যৱস্থা কৰি সিহঁতক কৰায়ত্ব কৰাৰ ব্যৱস্থা কৰাৰ কাৰণে মই আহ্বান জনাম।